নমস্কাৰ বন্ধু বান্ধৱীসকল, আছাম জিকে আছামী চেনেলটোলৈ স্বাগতম জনাইছোঁ। অসমৰ আহি থকা সকলো ধৰণৰ এক্সামৰ সহায় হোৱাকৈ কেইটামান অতি গুৰুত্বপূৰ্ণ প্ৰশ্ন উত্তৰ লৈ আহিছোঁ। যদি আপোনালোকে আমাৰ চেনেললৈ নতুনকৈ আহিছে, তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু এনেধৰণৰ নতুন নতুন ভিডিঅ' পাবৰ বাবে। মাউণ্ট এভাৰেষ্ট দুবাৰ জয় কৰা প্ৰথমগৰাকী মহিলা হৈছে সন্তোষ যাদৱ। কিমান চনত অসমৰ প্ৰথম ৰেলপথ স্থাপন কৰা হৈছিল? ১৮৮১ চনত। নিম্নলিখিত কোনখন নদীক অৰুণাচল প্ৰদেশৰ কামেং বুলি জনা যায়? উত্তৰ জিয়া ভৰালীক জনা যায়। নালন্দা বিশ্ববিদ্যালয় প্ৰতিষ্ঠাপক কোন আছিল? উত্তৰ কুমাৰ গুপ্ত। নেক্সট প্ৰশ্ন, অসমত কি খনিজ পদাৰ্থ পোৱা যায়? উত্তৰ এই সকলোবোৰ পোৱা যায়। নেক্সট প্ৰশ্ন, মাটিকালিৰ ভিতৰত ভাৰতবৰ্ষৰ আটাইতকৈ সৰু ৰাজ্য কোনখন? উত্তৰ গোৱা। নেক্সট প্ৰশ্ন, কুচুপুৰী নৃত্য কোন ৰাজ্যৰ? উত্তৰ অন্ধ্ৰপ্ৰদেশৰ। নেক্সট প্ৰশ্ন, প্ৰাকৃতিক গেছৰ মুখ্য উপাদান কি? উত্তৰ মিথেন। নেক্সট প্ৰশ্ন, কোনখন বিদেশী দেশ আন্দামান দ্বীপপুঞ্জৰ আটাইতকৈ ওচৰত? উত্তৰ ম্যানমাৰ। নেক্সট প্ৰশ্ন, মিত্ৰসাগৰ কোন দুখন দেশৰ মাজত অৱস্থিত? উত্তৰ জৰ্ডান আৰু ইজৰাইলত। নেক্সট প্ৰশ্ন, নিম্নলিখিত কোনটোৰ ফলত হেপেটাইটিছ হয়? উত্তৰ ভাইৰাছৰ পৰা। নেক্সট প্ৰশ্ন, ভাৰতৰ আটাইতকৈ সৰু কেন্দ্ৰীয় শাসিত অঞ্চল কোনটো? উত্তৰ লক্ষদ্বীপ। নেক্সট প্ৰশ্ন, অসম কেশৰী উপাধিৰে সন্মানিত হোৱা অসমৰ প্ৰসিদ্ধ কবি সাহিত্যিকজনৰ নাম কি? উত্তৰ অম্বিকাগিৰি ৰায়চৌধুৰী। নেক্সট প্ৰশ্ন, লোকসভাত অসমৰ সদস্য সংখ্যা কিমান? উত্তৰ ১৪জন। নেক্সট প্ৰশ্ন, জ্ঞানপীঠ বঁটা বিজয়ী প্ৰথম অসমীয়াজনৰ নাম? উত্তৰ বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য। নেক্সট প্ৰশ্ন, প্ৰথম মুক্ত বিশ্ববিদ্যালয় ক'ত স্থাপন কৰা হৈছিল? উত্তৰ
ইংলেণ্ডত। নেক্সট প্ৰশ্ন, গুৱাহাটী ব্ৰহ্মপুত্ৰ নৈৰ কোন পাৰত অৱস্থিত? উত্তৰ দক্ষিণ পাৰে অৱস্থিত। নেক্সট প্ৰশ্ন, অসম বিধানসভাৰ প্ৰথম অধ্যক্ষ কোন আছিল? উত্তৰ বসন্ত দাস। নেক্সট প্ৰশ্ন, সাহিত্য একাডেমি বঁটা লাভ কৰা কোনখন পুথি প্ৰথম অসমীয়া? উত্তৰ বনফুল। নেক্সট প্ৰশ্ন, কোনে বিষ্ণুপ্ৰসাদ ৰাভাক কলাগুৰু উপাধি প্ৰদান কৰিছিল? উত্তৰ সৰ্বপল্লী ৰাধাকৃষ্ণ। ধন্যবাদ।